বিয়া ঠিক হৈছিল। কিন্তু কন্যাই কিয় এনেকুৱাখন কৰি পেলালে? অন্তত মাতৃৰ কথা ভাবিব লাগিছিল। দৰিদ্ৰতাৰ কৰুণ ছবি, যৌতুকৰ বাবে যুৱতীৰ চৰম সিদ্ধান্ত। আত্মা পূৰ্বে বিয়া ঠিক হৈছিল। অভিযোগ মতে দৰাঘৰে যৌতুক দাবী কৰিছিল। দৰাঘৰে বিচৰা যৌতুক কইনাঘৰে দিব নোৱাৰাৰ বাবেই বাতিল হৈছিল বিয়া। আৰু শেষত যুৱতীয়ে লাজ অপমান সহিব নোৱাৰি নিজকে শেষ কৰাৰ সিদ্ধান্ত ল'লে। ঘটনাস্থলীত মৈৰাবাৰী আৰক্ষী উপস্থিত হৈ যুৱতীৰ মৃতদেহ উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ বাবে মৰিগাঁৱলৈ প্ৰেৰণ কৰি ঘটনা সন্দৰ্ভত তদন্ত আৰম্ভ কৰিছে। মৈৰাবাৰীৰ পৰা মোছাহিদুল ইছলামৰ ৰিপৰ্ট, টাইম 8। এইবাৰ নিৰ্বাচনত সবাতোকৈ গুৰুত্ব দিয়া হ'ব আপোনাৰ মতামতক। লাইভত আপুনি জনাওক আপোনাৰ প্ৰিয় নেতা কোন, আপোনাৰ মতে এইবাৰ কোন দলে মাৰিব সেই হাঁহি। প্ৰতিটো সমষ্টিৰ ভোটাৰৰ মত লাইভ স্টাৰ চিমেণ্ট টাইম 8 জনাদেশ পাৱাৰ্ড বাই ডেটা মেচিন।